সকলে গম পাইছে যে গরু ধুইছিল আমি 17টা, লগতে 5জন আমি মানুহক ধুইছিলো। 5জন মানুহক সন্দেহজনক হোৱাত আমি তেওঁলোকক ইতিমধ্যে আমি গোচৰ সংক্ৰান্তে কোৰ্টলৈ প্ৰেৰণ কৰিছোঁ। কিন্তু গৰুখিনি লোৱাৰ পাছত এতিয়া বৰ্তমান আমাৰ সমস্যাটো হৈছে, আপোনালোকে চাব পাৰে, আমি গছ কাটি তৎ পোৱা নাই, মানে কলগছ কাটি তৎ পোৱা নাই। এতিয়া গৰুকেইটাকে আপডাল কৰিব পুলিচে কৰি থাকিবলগীয়া হৈছে, নিশাটো ৰখিবলগীয়াটো হয়েই, কিজানি দুটা জটকাই পেলাই মৰি থাকে বুলি ভয়ত। এতিয়া আমাৰ কাহিনী হৈছে যে গাঁৱৰ ৰাইজক আমি এইটো কওঁ যে গাঁৱৰ ৰাইজত আমাৰ স্থানীয় গাঁৱতো আছেই, ইয়াৰ উপৰিও ধেমাজি আৰু লখিমপুৰ হওক বা দাঁতিকাষৰীয়া যিবিলাক জিলা আছে এই সকলো জিলাৰ মানুহক ইয়াৰ দ্বাৰা আহ্বান জনাইছোঁ, তেওঁলোকৰ গৰু হেৰাইছে নেকি আৰু এই গৰু হেৰুৱা গৰু ইয়াত আছে নেকি আপোনালোকে চাই যাব পাৰিব। আৰু এইখিনি যদি চাই যায় তেতিয়া আমাৰো নিশ্চয় অকণমান গোচৰটোৰ মানে গৰুহালক চমজাবৰ ক্ষেত্ৰত আমি অলপ সুবিধা এটা ল'ম, আইনৰ প্ৰক্ৰিয়াই চলিব সকলো, কিন্তু আমি এটা সুবিধা এটা দিম, সেইটো মই আহ্বান জনাইছোঁ আপোনালোকৰ ৰাইজৰ আগত। গৰুখিনিক লৈ পেলাই তো যথেষ্ট আমাৰ ষ্টাফটো যথেষ্ট কষ্ট হৈছে, এতিয়া খেৰ বিচাৰি পঠাইছোঁ, কোনেও খেৰটো নিদিয়ে এতিয়া বৰ্তমান দিনত, তথা আশে পাশে থকা গছ বিচাৰিছোঁ, ক'ৰবাৰ ডিমৌ পাত বিচাৰিছোঁ, ক'ৰবাৰ কলগছ কাটি আনিছোঁ, কিছুমান গৰুৱে খায় কিছুমান নাখায়, চাপৰি গৰু ডাঙৰ ডাঙৰ গৰু আপোনালোকে দেখিছে, এইটো আমি যথেষ্ট সমস্যাত পৰিছোঁ। ইয়াৰ পাছৰ পৰিৱেশটো কি হয় আৰু তাকো ভাবিবলৈ চিন্তাহে কৰিবলগীয়া হৈছে মোৰ, আৰু নিশা নিশা পানী খুৱাবলগীয়া হয় গৰুকেইটা, এটা ধৰণৰ 17টা গৰু যথেষ্টখিনি, আৰু দেখিছে গৰুখিনি কিমান ডাঙৰ ডাঙৰ গৰু, গতিকে এই গৰু স্থানীয় গৰু নহ'ব পাৰে, এইটো কোনো ডাঙৰ চাপৰিত থকা গৰু হ'ব হয় যেন অনুমান হৈছে মোৰ।